নমস্কাৰ। কবিতাৰ শিৰোনাম এই সময় দুসময়। এই দুসময়ত আই ৰঙালী বিহু আকৌ আহিল। কপৌ ফুলত দেখোন তেজৰ ৰং, মোৰ হৃদয়ৰ বুকুত যৌৱনৰ 16টা বসন্তৰ গান। বিহুৱানখনতো ৰঙা ৰঙৰ আচুফুলৰ গোটা। আই এইহেন বহাগৰ বতৰতো দেখোন চৌপাশে কেৱল মৃত্যুমুখী আহত খবৰ। ৰজাঘৰীয়াৰ বাক্যকো অৱজ্ঞা কৰি সিহঁতবোৰ বাৰু কিয় আন্ধাৰৰ পিনে দৌৰিছে। আই তোমাৰ বুকুৰ প্ৰতিজনী গাভৰুৰ উমাল সপোনবোৰ মোক কঢ়িয়াই নিবলৈ নকবা। সেই সপোনবোৰতো আছেচোন ৰঙা ৰঙৰ ফুল। আই এইবাৰ বহাগত বিহুঢোলৰ চেৱে চেৱে সকলোৱে গাইছে গণমুক্তিৰ গান। তোমাৰ বুকুৰ জটিল চুবুৰীত সকলোৱে পাতিছে গণমুক্তিৰ তোৰণ, শান্তিৰ আদৰণি তোৰণ।